হঠাৎ তেনেকৈ কৈ দিব বুলি মই ভবা নাছিলোঁ। তাৰ চাইক'লজিত মোক সোমাই লৈছেতো, কাৰণ সি গান নাগায়। গান নাগালেতো জুবিন গাৰ্গ হ'ব নোৱাৰে। মিমিক্ৰি আৰ্টিষ্টটো নহয় প্ৰথম কথা, সি সৰু ল'ৰা। এতিয়া ডাঙৰ ল'ৰা হ'লে মই গালি পাৰিলোহেঁতেন, তাক গালি পাৰিব নোৱাৰোঁ এতিয়া, সৰু ল'ৰা। কিন্তু সেইটো যদি বুষ্টাপ কৰি থাকে তাক, সি পাগল হৈ গৈ থাকিব, লাষ্টত হস্পিটেলত যাব, চিধা কথা কৈছোঁ। চ' সেইটো তাক কৰিব নাপায়। সি যিটো বস্তু তাক সেইটো হ'বলৈ দিব লাগে। সি মোৰ কথা ক'লে, মোৰ নিচিনাই কথা ক'লে জুবিন গাৰ্গ নহয় সি। সেইটো যদি তাৰ মূৰত সোমাই দিয়ে যে তই এইটো সি বুলিয়ে হৈ যাব পিছত। জুবিন গাৰ্গৰ মিমিক্ৰি কৰি নিশাটোৰ ভিতৰতে বিখ্যাত হৈ পৰিছিল বিশ্বনাথৰ উত্তৰ অঞ্চলৰ নাহৰণি গাঁৱৰ মাধৱ বৰা। সেইজন মাধৱ বৰা বৰ্তমান মোৰ লগত উপস্থিত আছে। মাধৱ, স্বাগতম জনাইছোঁ। জুবিন গাৰ্গৰ তুমি মিমিক্ৰি কৰিলা বহু ঠাইত, ৰাইজৰ যথেষ্ট আদৰ পাইছিলা? পাইছিলোঁ বাৰু, আৰু এই জুবিন দাই কৈ দিলে আৰু কৰিবলৈ মন নোযোৱা হ'ল আৰু যিখিনি কৰি যাম বুলি ভাবিছিলোঁ এতিয়া আধাতে ৰখি গ'লে আৰু কি কৰিব আৰু। এতিয়া আমাৰ ঘৰৰ অৱস্থাটো বেয়া, আগবাঢ়ি যাবতো মানুহে মৰম দিলেহে আগবাঢ়ি যাব পাৰি। চ' ঘৰৰ অৱস্থা বহুতেই বেয়া। জুবিন দাই যদি এনেকৈ কৈ দিলে আৰু ভাল নালাগিলে, পাগল বুলি ক'লে। আৰু চবেই বেয়াও পাইছে এইটো, যিখিনিয়ে ভাল পাইছিলে এতিয়া বেয়া পোৱা হ'ল। এতিয়া তোক পাগল বুলি ক'লে এতিয়ানো কৈনো কি লাভ আছে, সেইটোৱে আৰু। মোৰ মাও বাতৰি চাইছিলে তেতিয়া, মোৰ দুখ লাগিলে, মায়ে মোৰ বহুতৰ দুখ লাগিছে। আমাৰ দাদা কিছুমান আছিলে মোক প্ৰগ্ৰেমত লৈ যায়, সিও দুখ পাইছে, দাদাই এনেকৈ কৈ দিব বুলি সিহঁতেও জনা নাছিলে। চ' মায়েও চাইছিলে নিউজ লাইভটো, মাও কান্দিছে আৰু মইতো পূৰা কান্দিছোঁ বাৰু। হঠাৎ তেনেকৈ কৈ দিব বুলি মই ভবা নাছিলোঁ। আৰু মেইন কথা, মই কণ্টিনিউ জুবিন দাক ভাবি নাথাকোঁ মেইন কথা। আৰু 2টা বজাত স্কুলৰ পৰা আহি মই টমটম চলাওঁ, দেওবাৰে মই ছুটি পাওঁ, দেওবাৰে স্কুল নাথাকে। চ' মই সন্ধিয়ালৈকে 8টা বজাৰ পৰা মই টমটম চলাওঁ সন্ধিয়ালৈকে। কেতিয়াবা মানুহ পাওঁ, কেতিয়াবা নাপাওঁ, তেনেকৈ মোৰ পঢ়া খৰচটো ওলায়। ঘৰৰ অসুবিধা আৰু দাদাই কৈ দিব বুলি তেনেকৈ ভবা নাছিলোঁ মই। জুবিন দাই ভাবিছোঁ, মই ভবাই নাই এনেকুৱা কথা কৈ দিব বুলি। মই এইটো কথা কৈ দিব বুলি ভবাই নাছিলোঁ মই। আমাৰ ঘৰৰ অৱস্থা, দুখটো পূৰা লাগিছে আৰু প্ৰগ্ৰেম নকৰোঁ বুলি ভাবিছোঁ আৰু। এতিয়া এইবিলাক নকৰোঁ, গান গাম আৰু চেষ্টা কৰি যাম গান গাবলৈ।